কলিকতা কাণ্ডৰ পিছত কলকাতা কাণ্ডৰ পিছত এতিয়া ঢিং কাণ্ডই সৰ্বত্ৰ চৰ্চা লাভ কৰিছে। কলকাতা কাণ্ডৰ প্ৰতিটো বাতৰি আপোনালোকক আমি জনাই আহিছিলোঁ আৰু বাতৰি আনৰ বাতৰি আৰু বিশ্লেষণৰ প্ৰভাৱিত আপোনালোকক দি আহিছিলোঁ। এইবাৰ আহোঁ ঢিং কাণ্ডলৈ। ঢিঙতো অনুৰূপ অপকৰ্ম ঘটিলে। দলবদ্ধভাৱে এগৰাকী দশম শ্ৰেণীত দশমমান শ্ৰেণীত পঢ়ি থকা এগৰাকী কিশোৰীৰ সৈতে সেই অপকৰ্ম কৰা হ'ল। মূল অভিযুক্তসকলক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু ঢিং কাণ্ডৰ এতিয়া সৰ্বত্ৰ প্ৰতিবাদ অসমত সাব্যস্ত হৈছে। প্ৰতিটো দল সংগঠন নে প্ৰতিবাদ সাব্যস্ত কৰিছে সৰ্বত্ৰই। যিধৰণে কলকাতা কাণ্ডত দেখা পোৱা গৈছিল মূল অভিযুক্ত সঞ্জয় ৰয়ক ফাঁচি দিয়াৰ বা মৃত্যুদণ্ড প্ৰদান কৰাৰ দাবী উত্থাপন হৈছিল, অনুৰূপ ধৰণে ঢিং কাণ্ডতো যিকেইটা পাষণ্ডই সেই অপকৰ্ম কৰিছে তিনিটা জড়িত আছিল বুলি গম পোৱা গৈছে, দলবদ্ধভাৱে সেই অপকৰ্ম কৰিছিলে, সেই তিনিওজনক ফাঁচি দিয়াৰ দাবী উত্থাপন হৈছে সৰ্বত্ৰ। সকলোৱে বিচাৰিছে ফাঁচি দিব লাগে ইত্যাদি ইত্যাদি। আমি বিশ্লেষণ কৰিব বিচাৰিছোঁ আইনে কি কয়। স্বাভাৱিকতে তেওঁলোকক যদি মৃত্যুদণ্ড প্ৰদান কৰে সেই মৃত্যুদণ্ড জিলা আদালতে প্ৰদান কৰিব আৰু তাৰপিছত গোচৰটো উচ্চ ন্যায়ালয়লৈ লৈ যাব, তাৰপিছত উচ্চতম ন্যায়ালয়লৈ যাব। আমি বিগত সময়ত 2012 চনত নিৰ্ভয়াকাণ্ডত যিসকল যিকেইটা জড়িত হৈ আছিল দোষী সাব্যস্ত হৈছিল, নিৰ্ভয়াৰ সৈতে অপকৰ্ম হৈছিলে, নিৰ্ভয়াৰ মৃত্যু হৈছিলে এই পাষণ্ডকেইটাৰ অত্যাচাৰত, নিৰ্ভয়াৰ শৰীৰত যিধৰণে অত্যাচাৰ কৰা হৈছিল সেয়া ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰ ক্ৰাইম আছিলে, আৰু সেই যিকেইটা নিৰ্ভয়াকাণ্ডৰ পাষণ্ড সেইকেইটাক ফাঁচি দিয়া হ'ল যথাযথ সময়ত। চাৰিটাক ফাঁচি দিয়া হ'ল, এটাই আত্মসন্মৰণ কৰিলে, এটা যিহেতু মাইনৰ আছিলে নাবালক আছিলে, ট্ৰায়েল হোমত 3 বছৰ থকাৰ পিছত এতিয়া মুকলি আকাশৰ তলত। মূল প্ৰশ্ন দুটা, প্ৰিয় দৰ্শক, মূল প্ৰশ্ন দুটা। বিষয়টো সংবেদনশীল, আমি সমাজৰ প্ৰতিজন ব্যক্তিয়ে এই বিষয়টো উপলব্ধি কৰাটো খুবেই প্ৰয়োজন। মূল বিষয় দুটা, প্ৰথমটো হৈছে আইনে কি কয় আৰু দ্বিতীয়টো হৈছে মৃত্যুদণ্ড ডেটাৰেণ্ট হয় নে নহয়, মৃত্যুদণ্ডৰ শাস্তি দৃষ্টান্তমূলক হয় নে নহয়। আমি একেমুখে ক'ব পাৰিমনে ঢিঙত যিকেইটা জড়িত আছিলে ঢিঙৰ সেই অপকৰ্মত সেইকেইটাক দোষী সাব্যস্ত হোৱাৰ পিছত যদি মৃত্যুদণ্ড দিয়া হয় তাৰপিছত অসমত বা সমগ্ৰ ভাৰতবৰ্ষত আৰু এনেধৰণৰ অপকৰ্ম নহয় বুলি আমি ক'ব পাৰিমনে, এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন। মন কৰিব 2022 চনত NCRBৰ তথ্যমতে ভাৰতবৰ্ষত অপকৰ্মৰ 45,000টা গোচৰ ৰুজু হৈছিলে আৰু দুখৰ বিষয়টো হৈছে কনভিকশ্যন ৰেট খুবেই কম। এই 45,000টা গোচৰৰ মাত্ৰ 5,000টাতহে যি মূল অভিযুক্ত সেই মূল অভিযুক্ত দোষী সাব্যস্ত হৈছিল আৰু জেলত থাকিবলগীয়া হৈছে আৰু কনভিকশ্যন ৰেট মাত্ৰ 27%। অতি সম্প্ৰতি শিৰোনাম দখল কৰা অপকৰ্মৰ যদি মই ঘটনাকেইটা কওঁ, 2012 শিৰোনাম দখল কৰিছিল নিৰ্ভয়া কাণ্ডত, যিকেইটা দোষী সাব্যস্ত হৈছিল চাৰিটাই ফাঁচিকাঠত, চাৰিটা ওলমিল সময়ত তিহাৰ জেলত। 2018 চনত আন এক তেনেধৰণৰ অপকৰ্ম আৰু হত্যাৰ গোচৰত অভিযুক্ত এগৰাকী দোষী সাব্যস্ত হৈছিল আৰু গ্ৰেপ্তাৰ কৰাৰ 3 সপ্তাহৰ ভিতৰত সেইগৰাকী অপৰাধীক ফাঁচীৰ যি শাস্তি প্ৰদান কৰা হৈছিল। 2019 চনত চাগৈ আপোনালোকৰ মনত আছে কোভিডৰ আগে আগে হায়দৰাবাদৰ ঘটনা, হায়দৰাবাদত এগৰাকী ভেটেনেৰীৰ চিকিৎসকক সৈতে অপকৰ্ম কৰিছিলে চাৰিটা পাষণ্ড, অপকৰ্ম কৰি হত্যা কৰা হৈছিল। সেই চাৰিটা পাষণ্ডক গুলীয়াই হত্যা কৰিছিল আৰক্ষীয়ে 2019 চনত, সেই এনকাউণ্টাৰ বুলি যাক আমি সচৰাচৰ কওঁ, সেয়া 2019 চনৰ ঘটনা। 2020 চনত হাতৰাজ হৈছিলে, বিগত সময়ত উন্নাওৰ অপকৰ্মৰ ঘটনা ঘটিছিলে, গুৰিয়া কাণ্ড ঘটিছিলে, হাতৰাজ, গুৰিয়া আৰু উন্নাওৰ যি অপকৰ্মৰ ঘটনা, এই ঘটনাত যিসকল দোষী সাব্যস্ত হৈছে তেওঁলোকক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে, নট লেছ দেন 20 ইয়াৰ্ছ, কাৰোবাক গোটেই জীৱন কাৰাদণ্ড বিহা হৈছে। গতিকে আমি দেখা পালোঁ 2012ৰ পৰা 2024লৈকে ফাঁচি দিয়া হৈছে কেইজনক, 6জনক, 2012 চনত নিৰ্ভয়া কাণ্ডৰ 4জন আৰু 2018 চনত আন এক গোচৰত আন এজনক। গতিকে ফাঁচি দিয়াৰ ৰেটটো ভাৰতবৰ্ষত বহুত কম। এতিয়া আইনে কি কয় সেই প্ৰসংগলৈ আহোঁ। ইতিমধ্যে মই কৈছোঁৱেই 2022 চনত অপকৰ্মৰ গোচৰ ৰুজু হৈছিল 45,000টা আৰু কনভিকশ্যন ৰেট মাত্ৰ 27%। মই এতিয়া হোৱাইট বোৰ্ডখন ব্যৱহাৰ কৰি কিছু বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম। ঢিং কাণ্ড ঘটিলে, সংবাদ শিৰোনাম ঢিং কাণ্ডই দখল কৰিছে, আমি দেখি আছোঁ সৰ্বত্ৰ প্ৰতিবাদ সাব্যস্ত হৈছে সমগ্ৰ অসমত, সকলো লোক ক্ষোভিত হৈছে, সকলোৰে এটাই দাবী ঢিং কাণ্ডৰ যি মূল অভিযুক্ত তেওঁলোকক ফাঁচি দিব লাগে। আইনে কি কয়, আগতে আছিলে আই পি চিৰ 375 আৰু 376ত অপকৰ্ম কৰা, দলবদ্ধভাৱে অপকৰ্ম কৰাসকলৰ যি ফাঁচীৰ যি বিধান সেই বিধান লিখা আছিলে।
বিশেষকৈ 376D গেং ৰেপৰ যি বিধান, শাস্তিৰ যি বিধান, সেই বিধান লিখা আছে দলবদ্ধভাৱে অপকৰ্ম কৰিলে 376D-ৰ অধীনত যি শাস্তি যাৱজ্জীৱন কাৰাদণ্ড ফাঁচি ইত্যাদি ইত্যাদিৰ যি বিধান সেই বিধান লিখা আছিলে। 12 বছৰৰ তলৰ ভিক্তিম আৰু 18 বছৰৰ তলৰ ভিক্তিমৰ কাৰণে পৃথক পৃথক শাস্তিৰ ব্যৱস্থা আছিলে, ক'ৰবাত যাৱজ্জীৱন কাৰাদণ্ড, ক'ৰবাত ফাঁচি। যিহেতু আই পি চি এতিয়া নাই, আই পি চিৰ ঠাইত ভাৰতবৰ্ষলৈ আহিছে BNS, ভাৰতীয় ন্যায় সংহিতা। আৰু ভাৰতীয় ন্যায় সংহিতাই বিভিন্ন যি অপৰাধসমূহৰ সংজ্ঞাও নিৰূপণ কৰিছে আৰু সেই অপৰাধসমূহ কৰিলে এজন ব্যক্তিৰ কি শাস্তি হ'ব সেই কথাও নিৰূপণ কৰা পৰিলক্ষিত হৈছে। ভাৰতীয় ন্যায় সংহিতাত ছেকশ্যন 63ৰ পৰা ছেকশ্যন 69লৈকে অপকৰ্মৰ যি শাস্তি সেই শাস্তিৰ বিধান উল্লেখ কৰা আছে। ইণ্টাৰনেটতো উপলব্ধ, ইণ্টাৰনেটতো আপোনালোকে চাই এই কথাখিনি চাই আয়ত্ত কৰিব পাৰে। আৰু যিসকল অধিবক্তা তেওঁলোকে স্বাভাৱিকতে এইখিনি কথা জানে। বিশেষকৈ যদি মই 65 অনুচ্ছেদ দফা 65-65ৰ উপদফা 2ৰ কথা কওঁ, উপদফা 2ত অপকৰ্ম আৰু হত্যাৰ কাৰণে মৃত্যুৰ শাস্তি প্ৰদান কৰাৰ বিধান উল্লেখ আছে। তাৰ সমান্তৰালকৈ 63ৰ পৰা 69লৈকে যিকেইটা ছেকশ্যন, সেই ছেকশ্যনকেইটাত অপকৰ্ম কৰাসকলক দোষী সাব্যস্ত হোৱাৰ পিছত কি শাস্তি প্ৰদান কৰা হ'ব সেই কথা উল্লেখ আছে, সেই বিধান উল্লেখ আছে। তাৰে 65-2ত অপকৰ্ম কৰি হত্যা কৰিলে মৃত্যুদণ্ড দিয়াৰ বিধান উল্লেখ আছে। অপকৰ্ম কৰি যদি সংজ্ঞাহীন, আজীৱন সংজ্ঞাহীন কৰি তোলা হয় বা অচেতন কৰি তোলা হয় ভুক্তভোগীগৰাকীক, তেতিয়াও মৃত্যুদণ্ড দিয়াৰ যি বিধান সেই বিধান এই দফাকেইটাৰ এটা বিশেষ উপদফাত উল্লেখ আছে। অৰ্থাৎ BNSৰ যোগেদি আইনৰ সংশোধনী গঠোৱা হৈছে, আইন কঠোৰ কৰা হৈছে, যি অপকৰ্মৰ সংজ্ঞা সেই সংজ্ঞাৰো পৰিৱৰ্তন কৰি বৃহত্তৰ আওঁতালে, বহল আওঁতালে গোটেই প্ৰক্ৰিয়াটো, গোটেই অপৰাধটোক লৈ অহা হৈছে। তাৰ সমান্তৰালে পূৰ্বতকৈ বেছিকৈ বিশ্লেষণ আগবঢ়াই পূৰ্বতকৈ বেছি দফা সন্নিৱিষ্ট কৰি মৃত্যুদণ্ডৰ বিধান উল্লেখ কৰা হৈছে। তাৰ সমান্তৰালে অনুচ্ছেদ 70ত BNSৰ অনুচ্ছেদ 70ত দলবদ্ধভাৱে অপকৰ্ম কৰাৰ সংজ্ঞা নিৰূপণ কৰা হৈছে। আৰু অনুচ্ছেদ 70ৰ প্ৰথমটো দফাত দফা 1ত দলবদ্ধভাৱে যদি অপকৰ্ম কৰা হয় আৰু ভুক্তভোগীগৰাকী যদি জীয়াই থাকে তেতিয়া লাইফ ইম্প্ৰিজনমেণ্ট হ'ব, যাৱজ্জীৱন কাৰাদণ্ড হ'ব, নট লেছ দেন 20 ইয়াৰ্ছ। অৰ্থাৎ তেনেধৰণৰ অপৰাধী দোষী সাব্যস্ত হোৱাৰ পিছত 70A BNSৰ 70ৰ দফা 70 উপদফা 1ৰ যোগেদি সেইজন লোকৰ যাৱজ্জীৱন কাৰাদণ্ড হ'ব। কিন্তু 70ৰ 2ত উল্লেখ আছে, যদিহে ভুক্তভোগী ওঠৰ বছৰৰ তলৰ হয় আৰু দলবদ্ধ অপকৰ্ম হয়, 18 বছৰ তলৰ যদি ভুক্তভোগী হয় আৰু দলবদ্ধ অপকৰ্ম হয়, ভুক্তভোগীৰ মৃত্যু নহ'লেও কিন্তু ডেথ চেণ্টেন্স, মৃত্যুদণ্ড দিয়াৰ বিধান উল্লেখ আছে BNSত। গতিকে BNSৰ দফা 70 উপদফা 2ৰ যোগেদি আমি এটা কনক্লুজনত আহিব পাৰোঁ, অৱকাশ আছে আদালতে ধিঙৰ যিকেইটা মূল অভিযুক্ত যদিহে দোষী সাব্যস্ত হয় সেই অভিযুক্তকেইটাৰ ফাঁচীৰ হুকুম দিয়াৰ অৱকাশ আছে। কিন্তু সমগ্ৰ প্ৰক্ৰিয়াটো আদালতত ট্ৰায়েলৰ সময়ত কিদৰে আগবঢ়ায় তেতিয়াহে সমগ্ৰ বিষয়টো লক্ষণীয় হ'ব। ইতিমধ্যেই উচ্চতম ন্যায়ালয়ে বহুকেইটা গোচৰত স্পষ্ট কৰি থৈছে এই অপকৰ্ম হৈছে হিনাচ ক্ৰাইম, ইয়াতকৈ আৰু হিংসাত্মক অপৰাধ এই পৃথিৱীত নাই বুলি উচ্চতম ন্যায়ালয়ে বাৰম্বাৰ কৈ আছে। এই অপৰাধৰ যোগেদি, এনেধৰণৰ অপকৰ্মৰ যোগেদি ভুক্তভোগীগৰাকীক ভাৰতৰ সংবিধানে 19 অধীনত যি ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি প্ৰদান কৰিছে, ৰাইট টু লাইফ আৰু পাৰ্চনেল লিবাৰ্টি, এই অপকৰ্মৰ যোগেদি উলংঘা কৰা হয়। অৰ্থাৎ ভুক্তভোগীগৰাকীৰ সেই যি ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি
জীবন জিয়াই থকার অধিকার আর পার্সোনাল লিবার্টির যে অধিকার সেই অধিকার খর্ব করা হয়। ইতিমধ্যে উচ্চতম ন্যায়ালয়ে বহুকেইটা গোচরত এই কথা স্পষ্ট করে থাকে। যদি আমি মন করো 1997 চনত উচ্চতম ন্যায়ালয়ে বিশাখা গাইডলাইন্স প্রদান করে থাকে, এক কিছু নির্দেশনাবলী প্রদান করে থাকে, যাবনাবলী কর্মক্ষেত্র প্রযোজ্য করা সকলোরে কারণে বাধ্যতামূলক। সেয়া কর্মক্ষেত্র সংবাদ মাধ্যমের কার্যালয় হোক, সেয়া কর্মক্ষেত্র আন কোনোবা কনস্ট্রাকশন সাইটেই হোক, যদি সেই কর্মক্ষেত্র মহিলা নিয়োজিত হয়ে আছে বিশাখা গাইডলাইন্সের অনুসরি পরিচালিত হবই লাগিব। আর বিশাখা গাইডলাইন্সর অবকাশ আহিলে কারণ রাজস্থানের এগারী সমাজকর্মী এখন বাল্য বিবাহ রোধ করবলে যাওতে পঞ্চায়েত বহিছিল সেইখন গাঁৱৰ গাঁওখনলৈ তেওঁ বাল্য বিবাহ ৰোধ কৰিবলৈ গৈছিল আৰু গাঁওখনৰ পঞ্চায়ত বহিছিল আৰু পঞ্চায়তত তেওঁক শাস্তি দিয়া হৈছিল আৰু শাস্তিটো কি জানেনে, দলবদ্ধ অপকৰ্ম। আৰু দলবদ্ধ অপকৰ্ম কোনে কৰিব, বাল্য বিবাহত লিপ্ত হোৱা দৰাটোৱে। আৰু তাৰপিছত যেতিয়া সমগ্ৰ বিষয়টো আদালতৰ মজিয়ালৈ গ'ল, আদালতত ন্যায় প্ৰদান ভুক্তভোগীয়ে ন্যায় নাপালে। আর তারপিছতে বহু সংবেদনশীল ব্যক্তিয়ে সমাজকর্মীয়ে পি আই এলর যোগেদি উচ্চতম ন্যায়ালয়ের যেটা সমগ্র বিষয়টি দৃষ্টিগোচর করেছিল, সমগ্র বিষয়টি উচ্চতম ন্যায়ালয় আসছিল। রাজস্থানের সেই ভুক্তভোগীগীক ন্যায় উচ্চতম ন্যায়ালয়ে প্রদান করেছিল আর সমান্তরালে বিশাখা গাইডলাইন্সও মুক্তি হয়েছিল। তেনে ধরনের বহু অপকর্মর বহু গোচর উচ্চতম ন্যায়ালয়ের মজিয়ালয় পাইছেগৈ। উচ্চতম ন্যায়ালয়ে বিভিন্ন সময়ত বিভিন্ন ঐতিহাসিক জাজমেন্ট দিছে, বিশেষকৈ নির্ভয়া কাণ্ডটো দিল্লী হাইকোর্টের যে ফাঁসির যে রায়, সেই রায়ও উচ্চতম ন্যায়ালয়ে আপহেল করার পিছত সেই পাখণ্ডকেইটা নির্ভয়া কাণ্ডত জড়িত সেই পাখণ্ডকেইটার ফাঁসি হয়েছিল। তেতিয়া কিন্তু আইপিসি আছিলে, আইপিসি 376D অধীনত সেইকেইটাক ফাঁসির যে শাস্তি প্রদান করা হয়েছিল। আর নির্ভয়া কাণ্ডর পিছত ভারতের ক্রিমিনেল লত এমেন্ডমেন্ট অনা হয়েছিল আৰু আৰু যি এনে ধৰণৰ ঘটনা কৰে, এনে ধৰণৰ যিসকল কামত যিসকল জড়িত, অপকৰ্মত যিসকল জড়িত, তেওঁলোকৰ বিৰুদ্ধে তীক্ষ্ণ, তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ যিসমূহ নিয়ম, সেই নিয়মসমূহ প্ৰৱৰ্তন কৰা হৈছিল। কিন্তু এতিয়া বিএনএছ আহিলে, বিএনএছৰ মই ইতিমধ্যেই বিশ্লেষণ আগবঢ়ালোঁ, বিএনএছৰ প্ৰক্ৰিয়াবোৰ, বিএনএছৰ দফাবোৰ কিছু পৃথক। বিএনএছত অপকৰ্মত জড়িতসকলৰ কাৰণে কঠোৰ শাস্তিৰ ব্যৱস্থা কৰা হৈছে। মই কলোৱেই বিএনএছৰ দফা 63ৰ পৰা দফা 69লৈকে অপকৰ্ম কৰাসকলৰ যি শাস্তি, সেই শাস্তিৰ বিধান উল্লেখ আছে। বিএনএছৰ দফা 65ৰ উপদফা 2ত মৃত্যুদণ্ডৰ কথা উল্লেখ আছে। যিগৰাকী ভুক্তভোগী, ভুক্তভোগীগৰাকী যদি ভুক্তভোগীগৰাকীৰ যদি মৃত্যু হয় বা ভুক্তভোগীগৰাকী যদি ভেজিটেটিভ ষ্টেটলৈ গুচি যায়, অচেতন অৱস্থালৈ গুচি যায়, তেতিয়া দোষী সাব্যস্ত হোৱা মূল অভিযুক্তগৰাকীৰ মৃত্যুদণ্ড পৰ্যন্ত হ'ব পাৰে। যদি মৃত্যুদণ্ড নহয় লাইফ চেণ্টেন্স হ'ব পাৰে, সেয়া অতি কমেও 20 বছৰ হ'ব লাগিব, নতুবা উৰেজীৱন জেলত থাকিব লাগিব। তাৰ সমান্তৰালে দলবদ্ধভাৱে কৰা অপকৰ্মক সন্নিৱিষ্ট কৰা হৈছে দফা 70ত। দফা 70ৰ উপদফা, প্ৰথম উপদফাটোত কোৱা হৈছে ইমপ্ৰিজনমেণ্ট ফৰ লাইফ, কিন্তু দফা 70ৰ দ্বিতীয় উপদফাটোত কিন্তু মৃত্যুদণ্ডৰ কথা উল্লেখ আছে, যদিহে ভুক্তভোগীগৰাকী 18 বছৰ তলৰ হয়। আৰু ঢিঙৰ ক্ষেত্ৰত ভুক্তভোগীগৰাকী যিহেতু দশমমান শ্ৰেণীৰ, গতিকে 18 বছৰ তলৰ হ'ব। ঢিঙৰ সেইকেইটা পাখণ্ডই যি সেই অপকৰ্মটো কৰিলে তেওঁলোকৰ মৃত্যুদণ্ড হোৱাৰ অৱকাশ আছে, কিন্তু সিদ্ধান্ত ল'ব, ইয়াৰ সিদ্ধান্ত ল'ব আদালতে। কিন্তু এই মুহূৰ্তত এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, 2019 চনৰ হায়দৰাবাদৰ ঘটনাটোৰ কথা। হায়দৰাবাদত যি 4জন মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছিলে, এগৰাকী মহিলাৰ, এগৰাকী ভেটেনেৰীৰ ডক্টৰৰ সৈতে অপকৰ্ম কৰি জ্বলাই দিছিল, তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছিল অপকৰ্ম কৰাৰ পিছত সেই মহিলাগৰাকীক তেওঁলোকে জীৱন্ত জ্বলাই দিছিল। কি অসহনীয়, কি এক অপৰাধ, জঘন্য অপৰাধ! সেই 4জন ব্যক্তিক আৰক্ষীয়ে চিন ৰিক্ৰিয়েট কৰিবলৈ সেই স্থানলৈ পুনৰ লৈ গৈছিল য'ত তেওঁলোকে ঘটনাটো সংঘটিত কৰিছিল, আৰু তাতে গুলিয়াই হত্যা কৰা হৈছিল এই 4 মূল অভিযুক্তক। তেওঁলোকে আৰক্ষীৰ পিষ্টল লৈ পলাবলৈ চেষ্টা কৰিছিল আৰু আৰক্ষীয়ে নিজক ৰক্ষা কৰিবলৈ, নিজক বচাবলৈ সেই 4 অভিযুক্তক গুলিয়াবলগীয়া হৈছিল। গতিকে তেনেধৰণৰ অনুৰূপ ঘটনা অসমত বিগত সময়ত ঘটিছে। আৰক্ষীয়ে যেতিয়া অভিযুক্তবোৰক চিন ৰিক্ৰিয়েট কৰিবলৈ ঘটনাস্থলীলৈ লৈ যায়, তেতিয়া ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰে অভিযুক্ত, বা আৰক্ষীৰ পৰা পিষ্টল টানি ল'বলৈ চেষ্টা কৰে, তেতিয়া অভিযুক্তক আৰক্ষীয়ে নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ ছেল্ফ ডিফেন্সৰ কাৰণে গুলিয়াবলগীয়া হয়। গতিকে যদিহে ঢিঙৰ ক্ষেত্ৰত অনুৰূপ ঘটনা ঘটে, তেতিয়া আদালতে এইকেইটা পাখণ্ডক মৃত্যুদণ্ড দিয়াৰ সুবিধাটো নাপাব,
বা অবকাশ নাপাব কিন্তু সেয়া সময়ে ক'ব কি হয় গতিকে আমি এক বিশ্লেষণ আগবঢ়ালোঁ এই বিষয়টোৰ শিৰোনাম দখল কৰাৰ কাৰণে যিহেতু সৰ্বত্ৰ মৃত্যুদণ্ডৰ দাবী উত্থাপন হৈছে গতিকে নতুন আইনে কি ক্ষেত্ৰত মৃত্যুদণ্ড প্ৰদান কৰে সেয়া বিশ্লেষণ আগবঢ়ালোঁ প্ৰথম কথা দ্বিতীয় কথা মৃত্যুদণ্ডই দৃষ্টান্তমূলক মৃত্যুদণ্ডৰ শাস্তি দৃষ্টান্তমূলক হয়নে নহয় এই সন্দৰ্ভত আমি বিশ্লেষণ বিভিন্ন সময়ত আগবঢ়াইছোঁ বিভিন্নজনে ক'ব খোজে সমাজ বিজ্ঞানীয়ে ক'ব খোজে চাইকলজিষ্টে ক'ব খোজে দৃষ্টান্তমূলক নহয় কাৰণ মন কৰিব নিৰ্ভয়াকাণ্ডত যি চাৰিটা দোষী সাব্যস্ত হৈছিল সেই চাৰিটাক ফাঁচি দিয়া হৈছিল আৰু সেই ফাঁচি বা সেই ঘটনাটোৱে সংবাদ শিৰোনাম দখল কৰিছিলে যেতিয়া ঘটনাটো সংঘটিত হৈছিল তেতিয়া সংবাদ শিৰোনাম দখল কৰিছিল নিৰ্ভয়াৰ ঘটনাটো ঘটি থাকোঁতেও দিল্লীত বা সমগ্ৰ দেশতে যি প্ৰতিবাদ সাব্যস্ত হৈছিল সেই প্ৰতিবাদেও সংবাদ শিৰোনাম দখল কৰিছিল যেতিয়া ৰায় প্ৰদান কৰিছিলে জিলা ন্যায়ালয়ে দিল্লী উচ্চ ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ে ভাৰতৰ উচ্চতম ন্যায়ালয়ে এইকেইটাক ফাঁচিৰ হুকুম দি তেতিয়াও সেই বাতৰিয়ে সংবাদ শিৰোনাম দখল কৰিছিল গতিকে ভাৰতবৰ্ষৰ সকলো লোকেই জানে বা অৱগত হৈছিলে যে নিৰ্ভয়াকাণ্ডত জড়িত এইকেইটা দোষী সাব্যস্ত হৈছে আৰু এওঁলোকক ইমান ইমান তাৰিখে ফাঁচি দিয়া হ'ব তাৰপিছতো কিন্তু ক্ৰাইম নকমিলে টাইপ অপকৰ্মৰ তাৰপিছতো অপৰাধৰ কিন্তু সংখ্যা হ্ৰাস নহ'ল বৰঞ্চ সংখ্যা বৃদ্ধি হ'ল পৰিসংখ্যা আছে আমাৰ হাতত নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰোৰ 2012 চনত 25,000টা অপকৰ্মৰ গোচৰ ৰুজু হৈছিল 25,000 2012 চন অৰ্থাৎ যিটো বছৰত নিৰ্ভয়া কাণ্ড হৈছিল সেই বছৰটোত 25,000 অপকৰ্মৰ গোচৰ ৰুজু হৈছিল 2012ৰ 16 ডিচেম্বৰ 16 ডিচেম্বৰত নিৰ্ভয়াক এখন চলন্ত বাছত সেই ছটা পাহন্দই নিৰ্ভয়াক তেনেধৰণৰ যন্ত্ৰণাৰ সন্মুখীন কৰাইছিল নিৰ্ভয়াক আক্ৰমণ কৰিছিল তেওঁৰ পুৰুষ সংগীজনৰ সন্মুখত নিৰ্ভয়াৰ প্ৰাইভেট পাৰ্টছত তেওঁলোকে ৰথ সুমুৱাই দিছিল নিৰ্ভয়াৰ যি নাড়ী ভৰু সেই নাড়ী ভৰুবোৰ পেট ফালি উলিয়াই দিছিলে আৰু তাৰপিছত নিৰ্ভয়াক গাড়ীৰ পৰা নগ্ন অৱস্থাত গাড়ীৰ পৰা পেলাই দিছিলে আৰু তাৰপিছত চিকিৎসাধীন হৈ আছিল বহুদিন দিল্লীৰ ছফদৰজং হস্পিটেলত নিৰ্ভয়ে প্ৰাণৰ সৈতে মৃত্যুৰ সৈতে যুঁজি অৱশেষত ছিংগাপুৰত যেতিয়া উন্নত চিকিৎসাৰ কাৰণে লৈ যোৱা হৈছিল ছিংগাপুৰত নিৰ্ভয়াৰ মৃত্যু হৈছিল 2012 চনৰ 16 ডিচেম্বৰ আৰু মৃত্যু হৈছিলে 2012 চনৰ ডিচেম্বৰৰ 31 তাৰিখে আৰু সেই বছৰটোত 2013 চনৰ বা 2012 চনৰ যি 31 ডিচেম্বৰ সেই 31 ডিচেম্বৰ দিল্লীৰ বহুলোকে উদযাপন কৰা নাছিলে নিৰ্ভয়াৰ সেই কাণ্ডৰ কাৰণে যি কি নহওক 2012 চনত 25,000 অপকৰ্মৰ গোচৰ ৰুজু হৈছিল কিন্তু 2022 চনত 45,000 গোচৰ ৰুজু হৈছে মন কৰিব বৃদ্ধিয়ে হৈছে কাৰণ ফাঁচীৰ শাস্তি দৃষ্টান্তমূলক হোৱা নাই কেৱল ফাঁচিয়েই নহয় যি দোষী সাব্যস্ত হৈছে আইনে যদি কয় তেনে দোষীক ফাঁচি প্ৰদান কৰিব লাগে মৃত্যুদণ্ড দিয়া হওক কিন্তু এনেধৰণৰ ক্ৰাইম প্ৰতিৰোধ কৰিবলৈ আমি সমাজত আন আন পদক্ষেপো ল'ব লাগিব বুলি বিভিন্ন বিশ্লেষকে মন্তব্য কৰে লিংগ বৈষম্য সমাজৰ পৰা আঁতৰাব লাগিব নাৰী পুৰুষ যে সমান এই কথা নিশ্চিত কৰিবলৈ বা সৰুৰে পৰা স্কুলৰ পৰ্যায়ৰ পৰা শিশুসকলৰ মূৰত মনত মন মগজুত এই কথা সোমোৱাই দিব লাগিব ইত্যাদি বিভিন্ন পদক্ষেপ ল'ব লাগিব তাৰ সমান্তৰালে চৰকাৰ প্ৰশাসনৰ দায়িত্ব নাৰীসকলক স্কুলত বা স্কুলৰ পৰা তেওঁলোক ঘৰলৈ আহি থকাৰ সময়ছোৱাত সুৰক্ষা প্ৰদান কৰাটো বা যিসকল নাৰী কৰ্মক্ষেত্ৰত নিয়োজিত হৈ থাকে চিকিৎসক সাংবাদিক শিক্ষক ইত্যাদি তেওঁলোকৰ যি কৰ্মক্ষেত্ৰ সেই কৰ্মক্ষেত্ৰ বিশেষকৈ ৰাতিৰ সময়ছোৱাত যাতে পোহৰাই ৰখা হয় বা CCTV কেমেৰা ইনষ্টল হৈ থাকে সংস্থাপিত হৈ থাকে এনেবোৰ ব্যৱস্থা প্ৰশাসন চৰকাৰে গ্ৰহণ কৰিবই লাগিব উদাহৰণস্বৰূপে কলিকতা কাণ্ডৰ পিছত অসমৰ চিকিৎসা মহাবিদ্যালয় কেইখনত কেইটা বিকল CCTV ঠিক কৰা হ'ল নিশ্চিতভাৱে সেই CCTVসমূহৰ বহুকেইটা CCTV চাগৈ এতিয়াও বিকল হৈ আছে গতিকে আমি সকলোৱে আগবাঢ়ি আহিব লাগিব সমাজ আগবাঢ়ি আহিব লাগিব চৰকাৰ আগবাঢ়ি আহিব লাগিব প্ৰশাসন আগবাঢ়ি আহিব লাগিব তেতিয়াহে এনেধৰণৰ নাৰীৰ বিৰুদ্ধে যিবোৰ অপৰাধ সেই অপৰাধবোৰ হ্ৰাস পাব প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ অৱকাশ পালোঁ ঢিং কাণ্ডৰ পৰা অৱকাশ আছে 72 দফা 70 উপদফা 2ৰ যোগেদি ঢিংকাণ্ডৰ মূল অভিযুক্তকেইজন দোষী সাব্যস্ত হ'লে মৃত্যুদণ্ড প্ৰদান কৰাৰ অৱকাশ আছে কিন্তু আইনে ক'ব আইনে মৃত্যুদণ্ড প্ৰদান কৰিব সৰ্বত্ৰ যদিও দাবী উত্থাপন হৈছে কিন্তু সেই সিদ্ধান্ত কোৰ্টে গ্ৰহণ কৰিব আদালতে গ্ৰহণ কৰিব প্ৰথম কথা দ্বিতীয় কথা হয়নে ফাঁচি দৃষ্টান্তমূলক এই এক ডাঙৰ প্ৰশ্ন আপোনালোকৰ পৰা উত্তৰ বিচাৰিম আমাৰ সৈতে সংযুক্ত হওক মন্তব্য কৰক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব আপোনালোকে কি ভাবে মৃত্যুদণ্ড দৃষ্টান্তমূলক হয়নে বা আন আন কি আমাৰ কৰিবলগীয়া আছে বা চৰকাৰ প্ৰশাসন মহিলাক বা নাৰীক সুৰক্ষা প্ৰদান কৰাত ব্যৰ্থ হৈছে নেকি বা এই এনেধৰণৰ প্ৰবৃত্তিৰ মেণ্টেলিটিৰ যিসকল লোক তেওঁলোকক কি কৰিব লাগে বা তেওঁলোকক চিনাক্ত কৰাৰ উপায় কি কোনোবাই যদি মন মগজুত এনেধৰণৰ বিকৃত
চিন্তা লৈ ঘূৰি ফুৰিছে, তেওঁলোকক চিনাক্ত কৰাৰ উপায় কি? সঞ্জয় ৰয়, যিজন অভিযুক্ত কলকাতা কাণ্ডৰ, তেওঁ সেইদিনাখন ডিউটি নিয়োজিত হৈ আছিলে আৰ জি কৰৰ হস্পিতালৰ সন্মুখৰ পুলিচ আউটপোষ্টটোত। তেওঁ পুলিচৰ চিভিক ভলণ্টিয়াৰ্ছ আছিলে। তেওঁ পুলিচৰ চিভিক ভলণ্টিয়াৰ্ছৰ চাকৰিটো কেনেকৈ পালে? তেওঁৰ হিষ্ট্ৰী আছে নাৰীৰ বিৰুদ্ধে অপৰাধ কৰা, 4 বাৰ বিবাহ পাশত আবদ্ধ হৈছিল, আৰু বিবাহ পাশত আবদ্ধ হোৱা পত্নী কেইগৰাকীক তেওঁ আক্ৰমণ কৰে বা তেওঁ অত্যাচাৰ কৰে। তেনে এজন যুৱক কেনেকৈ চিভিক ভলণ্টিয়াৰ হ'ল, তেওঁক কেনেকৈ আৰক্ষীয়ে নিজৰ এই যি বৃত্তটোত সোমোৱাই ল'লে, এনেধৰণৰ প্ৰশ্নবোৰ আজিৰ তাৰিখত প্ৰাসংগিক। তাৰ সমান্তৰালে গুৰুত্বপূৰ্ণ কথাটো হৈছে, এনেধৰণৰ চিন্তা, এনেধৰণৰ বিকৃত চিন্তা মগজুত লৈ ফুৰা লোকক কেনেদৰে চিনাক্ত কৰিব পৰা যায়, আৰু যদি পূৰ্বত এনেধৰণৰ কাণ্ড কৰিছে, তেওঁ এনেধৰণৰ কাণ্ড কৰাৰ ৰেকৰ্ড আছে, তেনে ব্যক্তিক পুনৰ কামত নিয়োজিত কিয় কৰা হ'ল? কলকাতা কাণ্ডৰ প্ৰসংগটোৰ কথা উল্লেখ কৰিছোঁ, এনেধৰণৰ প্ৰশ্নবোৰ প্ৰাসংগিক। উত্তৰ বিচাৰিম আপোনাৰ পৰা, আপোনালোকৰ পৰা। আমাৰ সৈতে সংযুক্ত হওক, মন্তব্য কৰি থাকক, ধিং কাণ্ডৰ প্ৰতিটো আপডেটৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। কেৱল ধিং কাণ্ডই নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়া